হ্যালো গাইস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। মাঝে দেখা পেলো জুম ক্যামেরা, ফটো যদি ফ্রন্ট ক্যামেরা ফটো ভাল করে নুঠিলে কেনেকুৱা ঠিক কৰিব সেইটো দেখা পেলো। প্ৰথমে ছেটিংত যাব, ছেটিংত গৈ এয়াৰপ্লেন মোড, ৱাইফাই, মোবাইল নেটৱৰ্ক, এই মোৰ ছেটিং আছে, মোৰ ছেটিঙত যাব। মোৰ ছেটিঙত গৈ এপ মেনেজাৰ, এপ মেনেজাৰ যাব। এপ মেনেজাৰ গৈ কেমেৰা এপটো ক'ত আছে বিচাৰি ল'ব। এইটো কেমেৰা এপ ওলাই আছে, ইয়াত অ'কে কৰিব। অ'কে কৰি ইয়াত আনইনষ্টল আছে আৰু ফৰ্চ ইনষ্টল আছে, ইয়াত ফৰ্চ ষ্টপত ক্লিক কৰিব। ক্লিক কৰিলে এনেকৈ আহিব, এইটো অ'কে কৰি দিব। অ'কে কৰি ষ্টৰেজ আছে, ষ্টৰেজত ক্লিক কৰিব। ক্লিক কৰি টোটেল এপছ ডাটা, ক্লিয়াৰ ডাটা অ'কে কৰিব, ইয়াত ক্লিয়াৰ কৰি দিব। বেক আহিব, বেক আহি পাৰ্মিশ্যন আছে, পাৰ্মিশ্যনত সকলো এনেকৈ সকলো এনেকৈ থাকিবলৈ দিব। বেক আহিব, বেক আহি অ'পেন বাই ডিফল্ট আছে, সেইটো বেক আহিব। এতিয়া বেক আহিব, ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব আৰু ছাবস্ক্রাইব কৰি দিবলৈ নপাহৰিব। ইমানটো ধন্যবাদ জনাইছোঁ।